friends are agor ekhon Bhutan pahar kon sao ki moja laga hoyse iar pora minimum 6-7 kilometer gole Bhutan pahar kon pai jay aru eneke iat kheti pothar ase ei phale aru friends sao etu eta horu pani hoa nola hoy eneke eneke pani ahi ahi ei phale hoy eneke kheti potharot jay মানে আজি ইয়াৰে গাঁৱৰ মানুহবোৰে এঠাইত বান বান্ধিব যাব নদীত বান বান্ধিব যাব এই খেতি পথাৰত পানী উঠোৱাৰ কাৰণে তো তাতে হিলৰে বহুত ডাঙৰকে বান বান্ধিব হেলো ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ফিলেছ ব্লগ এতিয়া আছো লাষ্ট ভিডিঅ' দেখাইছিলোঁ এখন গাঁৱত আছো চাউলকাৰাত আছিলোঁ আৰু আজি এতিয়া গৈ আছো ইয়াৰ পৰা একদম পাহাৰৰ ওচৰত মানে বান বান্ধিব তার নদী আছে দৈমুখ নদী বলি কয় হেতু তালেকে গৈ আছে এনেকে সাইকেলত কিমান মান দূৰ হ'ব পাৰো আমি 3 কিলোমিটার মান হ'ব আচ্ছা তো ইয়াৰ পৰা আমি কমসে কম 3 কিলোমিটার যাব লাগিব এনেকে ফ্ৰেণ্ডছ আৰু আগতে এখন ভূটান পাহাৰ আৰু ইফালে এনেকে খেতি পথাৰ আছে ফ্ৰেণ্ডছ বান বান্ধি থকা জেগাটো আহি পালোঁ আৰু এতিয়া এনেকৈ গৈ থাকোঁ এইফালে বহুত মানুহ আছে চবৰে এনেকৈ আৰু এইফালে চাইকেল ফ্ৰেণ্ডছ পানী এইটো নদীৰ পৰা পানী এনেকৈ ইয়াতে বান বান্ধি এইফালে লৈ যাব এনেকৈ এইটো নদীত এইফালে লৈ যাব গাঁৱৰ ভিতৰত চাঙি বুলি কৈ যাব তো ফ্ৰেণ্ডছ ইয়াৰ এনেকৈ চাঙি বনাই আছে ফ্ৰেণ্ডছ চাঙিবোৰ লৈ এতিয়া তাত আগত দিব এনেকৈ বান বান্ধাৰ কাৰণে আৰু দুখন চাঙি বহাব আছে এই দুখন এইখন এখন আছে আৰু এইফালে এখন আছে এই দুখন বহোৱা হ'লে বান্ধৰ কাম কমপ্লিট হৈ যাব
So friends, bandor ka me phale pura complete hai bola. Me phale pani, soft, good, goriya se itia pani. Enne ke soft, mane kati pothar loy jabo pani itale.